থাকে এতিয়া ৰাতিপুৱা কেইটা বাজিল টাইমটো চাই পেলাই কৈ আছোঁ আৰু যি ৰ'দ ৰাতিপুৱা ৰাতিপুৱা একদম ৰ'দত একদম থাকিব পৰা নাই ৰাতিপুৱা মই কেইটাত উঠিছোঁ মই ৰাতিপুৱা উঠিছোঁ পাঁচটা বাজি চাৰে পাঁচটামান হৈছে কিন্তু যি ৰ'দ দিছিল তেতিয়া ৰ'দ দিয়া নাছিল অলপমান পিছতে পঞ্চল্লিছ মিনিটৰ পিছতে যি ৰ'দ ওলাল বোলো চেচ পুৰিল আৰু আজি আৰু বৰ্ডৰ মই ৰাতিপুৱা ওলাই আছোঁ এক জেগাত যাম যোনটো মানে আপোনালোকৰ আগতে বহুত ভিডিঅ'ত চাগে দেখিছে বা দেখাও নাই চাগে তথাপিও মই সেইটো জেগাত যোৱা নাই আগে পিছে আমাৰ ঘৰৰ ওচৰতে হয় বেছি দূৰ নহয় চাগে ক'ৰবাত পাঁচ ছয় কিলোমিটাৰমান হয়নে নাই বেছি হয় কমে নহয় মই মানে কিলোমিটাৰটো হিচাপ কৰিব নোৱাৰোঁ মানে কিমান হ'ব পাৰে মানে ইয়াৰ পৰা মানে সেইটো কিমান কিলোমিটাৰ হয় মই আজিকালি কিলোমিটাৰ হিচাপটো গম পাওঁ কিন্তু তথাপিও যাম তাতে যাওঁ বিৰাট ধুনীয়া জেগা চব আপোনালোকে ব্লগটোত চাবলৈ পাই থাকিব কণ্টিনিউ কৰি থওঁ ব্লগত ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিজেকে ব্লগছ আৰু বিৰাট গৰম লাগিছে মানে এই ফুল শ্লিপ পিন্ধি লৈছোঁ সেইকাৰণে মানে ৰ'দ দিয়াতো কলা পৰি যাব সিমান দিন ঘৰত থাকি থাকি ওলোৱা নাই সেইকাৰণে আজি বহুদিনৰ মূৰত ৰ'দত চলোৱা যাবতো সেইকাৰণে মানে এনেকুৱা লাগিছে যে গা চা পুৰি আছে মানে এনেকুৱা টাইপ লাগি আছে চ' বাইকখন ৱাৰ্ম আপ কৰি আছোঁ চব কৰি কিনে ওলাই যাম আজি চাগে অলপমান মটৰ ব্লগ দেখা হ'ব মোৰ ভিডিঅ'টোত আৰু বাইকখন নামাই থাকোঁতে কি হ'ল এইখন মানে বহুত পুৰণা হৈছে এইখন বনোৱা চাগে অলমষ্ট এই বাইকখন ষ্টাৰ্ট হৈ আছে বেৰা হ'ব চাউণ্ডটো ওলাইছে এইখন ইপিনে মাজতে ফাটি গৈছে মানে কেৰেক কেৰেককৈ চাউণ্ড ওলাইছে জেব্ৰা ক্ৰছিংটো ক্ৰছ কৰিম গুড মৰ্ণিং ব্ৰো মই ওচৰ হ'ব বুলি ভাবিছিলোঁ মই ভয় লাগিছে হ'ল মোৰ পাম নহয় চিমনে পাম দিব লাগিব পাম নে পাম দিব লাগিব কমান লেটছ গ' যাব এইখান পাম নেদলি ফাটি যাব বে কি হ'ল ছিগনেল দিলে নাই যে এই আছে ট্ৰেফিকটো এই সেইটো আরে রোগী থাকতে বাপ কি রোদে চকু মেল না হয় মোর ভিডিও বানাম এভরিওয়ার এভরিওয়ার ইজ সানশাইন গাইস এভরিওয়ার ইজ সানশাইন ইয়া সানকিস 40 ডিগ্রি সেলসিয়াস না গাইস ইংলিশ বেকার কিন্তু ভালই দে এই হল্লা সিমান দা পাম কমান লেটছ গ' এই এইটো যে লিখা আছে নিভাজ নিভাজ না অ নিভাজ নিভাজৰ সাথে এটা হেৰি আছিল এই তোমাৰ মিঠাতেল গম পাওঁ নে বহুত বছৰ আগ এতিয়া আছে গম পাওঁ প্ৰথম মই দেখাৰ লগে লগে মই এনে লাগিছিল ইয়াতে হেৰি তেওঁ আছিল পায় নেকি সেনেকৈ ভাবিছিলোঁ কিন্তু নহয় বে কোৱাৰেণ্টাইন চেণ্টাৰ বে মই দেখাই পোৱা নাছিলোঁ ইমান দিনৰ পৰা মই অহাই নাই চলে তলেদি ইউ টাৰ্ণ ল খানাপাৰাৰ ব্ৰিজখন মুঠতে যোনটো পেট্ৰল পাম্প পাইছিলোঁ তাৰ কাষে এটা ৰাস্তা গৈছে বা কি চচমা হৈছোঁ কি কয় 1998 এইপিনে নহয় এই এইফালে উল্টাকে টানেল দুটি গুচি যাওঁ মই এইকাৰণে ভাবি আছোঁ বোলো কিয় হেৰি হৈ আছে
খানা পাৰা তেল দিব তই বেছি আগত আহিবি চা আজিলৈকে সোমোৱা নাই কিন্তু তোমাৰ মন্দিৰত গাছা ধুই আহে নাই এনেই সেৱাটো কৰিছোঁ বাহিৰৰ পৰা পাতল কৰিছে সোমাব পাৰি সিফালে কিন্তু ইফালেও ৰাস্তা এটা আছে এইটো নেকি এতদি সোমে যাও নাকি এতদি সোমে যাও নেকি কোনো নাজনে আরে ইমান দূরত নাই এতো এইখিনিতে আছে আরে সেতু গলি নহয় যেন লাগছে এই যে পাহাড়ের পাশে পানি পড়ে থাকা এতো ইফালি যাব লাগে নাকি দেওয়ালে বলি কয় কি বলি কয় দেওয়ালি বলি কয় দেউৰালি বুলি কয় এনেকৈ চিধা যাব লাগিব নেকি মানে ৰাস্তাটো চিধা নাই মানে লেফ্ট ৰাইট হ'ব লাগিব হয় নেকি অঁ এই বব কিয় লোকেশ্যনো চাই আছে নে কি হে অঁ আৰু এইফালে যে ফাইভ ষ্টাৰ নে কিবা এটা যে আছে হোটেলটো যে বনাইছিল সেইটো হোটেলটো মানে দেখা পায় আগে দিবলৈ বাঘ এটা ডাউল মাৰি লাভ লেডিজ এণ্ড জেণ্টলমেন ডেট ছেভেন ষ্টাৰ হোটেল ইজ ফুড বাংলা অ' ভেটে মজা লেণ্ডশ্লাইড হৈছে কোনটো বুলি ক'লা মানে এইটো ৰাস্তা ন শুনিলে কোনটো ৰাস্তা আৰু এইটো ৰাস্তা বুলি ক'লা কিফালে অঁ এইটো ঠিকে আছে আনি পৰা জেগাটো কোনটো এই ইফালে নেকি মঞ্জিল আমি যে বশিষ্ঠৰ পৰা এখন পাহাৰত গৈছিলো এই সেই চেপতে কাটা এইবিলাক এইখিনি মানে কি ভিউ আহিছে এটা কিমান টাইম লাগিল আহিবতে আমাৰ কিমান টাইম লাগিল আমাৰ আহিবতে আমি চিনি নাপাওঁ না আমি মেইনলি ৰাস্তা চিনি নাপাওঁ আধা ঘণ্টা লাগিছে চিনি নাপাওঁ কথা চিনি পালে বিশ মিনিট সেই চিনি পালে কথা নাই আমি সুধি সুধি আহিব লগা হৈছে আৰু বেলেগ বেলেগ ৰাস্তাতে সোমাই সোমাই গৈছোঁ নহয় সেইকাৰণে উপায় নাই আৰু হা শুভংকৰ কোনখিনি জেগা ল'বা কোৱা এতিয়া এই সেইখিনি চিন্দি যাম তাতে আহোঁতে কিবা মানে পিছত এপটো হৈছে পিছত আহিলে মানে এইখিনি মাটিখিনি কিনিম মাটিখিনি আমি কিনিম ইয়াতে কাৰণ ইয়াতে ভৱিষ্যতৰ বাবে ইয়াতে এটা বহুত ডাঙৰ এটা ইনভেষ্টমেণ্ট আছে আত্মনিৰ্ভৰ হ'বৰ কাৰণে এইটো জেগা বেষ্ট বৰ্তমান ইয়াতে যদি ইনভেষ্টমেণ্ট দিব পাৰোঁ
বহুত প্রফিট আছে অলরেডি চলিয়ে আছে অলরেডি চলিয়ে আছে আমি এই নর্থ ইন্ডিয়াত থাকা মানুষ স্পেশালি কব খুঁজছি যে ওয়াটারফল এতে গলিয়ে গলিয়ে আছে গলিয়ে গলিয়ে বাইরে যাবা তো মানে বাইরে যাবা দরকার নাই না লাগে তো কে লাগে আরে অসম আর নর্থ ইস্টত ইমান আছে ওয়াটারফল এটা সাবহে হইব লাগে মানে এই এই মই কি জানা আছে এবা পিকনিক এটা খামবে দিব কেনে বইগলা কলা কত থই দিছে এরা মানে মানে সো নেকি আগে ঠান্ডা পানীয় ইমান পানীটো পানীটো ইমান ঠান্ডা নহয় যিমান ভাবিছিলো পানীটো ইমান ঠান্ডা নহয় যিমান ভাবিছিলো কিন্তু ইয়াতে তলত যদি এইখিনি মানে তলত যদি বহু বা থিয় দিওঁ গা ধুই আল্টিমেট লাগিব কিন্তু যি গরম দিছে বাপরে চেন্ডেল জিন্স জিন্স ভিজি যাব এতিয়া মোৰ খুলি লোক কি হৈছে ঠান্ডা নহয় ইমান ঠাণ্ডা নাইতো পানী নৰ্মেল নৰ্মেল এইখিনি কি চাইডে ৰান্ধা কি কোম্পানী বেকাৰী বিঘৰ বেকাৰী বিচাৰি গম নাই ঐ মোৰ পিপি দিগেন ভিজিছে না দেখাচোন ভিজিলা পিটিকেন অলপ অলপ নাই ইমান নহয় অঁ এইখিনি মানত বহি কিনে ইয়াতে বহি তৰ তুলি আছিলে গোটেই ভিজি গৈছে পিটি পিটি ওপৰৰ ভিউটো মজা লাগছে যে ৰদৰ সেই ৰিফ্লেকশ্যনটো মই কাপোৰ চাপোৰ অনা নাই অল্পৰে কাপোৰ অনা নাই আছোঁ ডাঙৰ কাপোৰ নিতুলে কাপোৰ অনা নাই বাকীকেইটা কাপোৰ আনা নাই নহ'লে গা ধুলো হয় চোৱাং কাপোৰ আনা নাই ভুল কৰিলোঁ বে তোমাৰ কাপোৰ অনা নাই গা ধুব লাগিছিল লাইক কৰিব লাগে সাবস্ক্রাইব কৰিব লগ পাম বেলেগ ব্লগত দিছ আৰ বিজেকে চাইনিং আউট ফ্ৰম দিছ বিউটিফুল প্লেছ